হেল্ল' গাইজ, প্ৰথমতে আপোনালোক সকলোকে ইংৰাজী নৱবৰ্ষৰ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকৰ নতুন বছৰটো ভালে ভালে যায়। আজি হ'ল 31 ডিচেম্বৰ। দিনত তেনেকৈ মাংস খোৱা নহয়, দিনত আমি নাই খোৱা, ৰাতি ঘৰতে খাইছিলোঁ। এইফালে পাপাই টেঙামৰা আনিছিলে, মই টেঙামৰাখিনি ভিতৰত ভালদৰে থৈ ল'লোগৈ আৰু এইফালে গা পা ধুই বাহিৰলৈকে চাহ বাকি লৈ আহিছোঁ। যিহেতু ঠাণ্ডা দিন, গাটো ধুই ঠাণ্ডা লাগে, সেইকাৰণে ৰ'দত অকণমান ওলাই দিছোঁ, ৰ'দত বহি দিছিলোঁ। চাহ খাই একেবাৰে পাকঘৰলৈ আহি গ'লোঁ। ইয়াত দেখিছেনে মচুৰ দালি টেঙামৰাৰ লগত বনাম। এইফালে টেঙামৰা আৰু বিলাহীটো মই ধুই লৈছোঁ। এইফালে প্ৰেছাৰ কুকাৰত মচুৰ দালিখিনি আৰু বিলাহীটো গোটাকৈ দিছোঁ আৰু সেইখিনি হোৱালে মই অমিতা ভাজিম, যিহেতু অমিতা বাকলি গুচাই ল'লোঁ আৰু এইফালে মই জুইত বনাইছোঁ। এইখিনি তাত কেৰাহী পাতি ল'লোঁ, জুইত বনালে এনেও সোৱাদটো বহুত বেছি ভাল হয়। এইফালে টেঙামৰা গুটিখিনি ধুই লৈছোঁ আৰু এইফালে অমিতাখিনি কাটি থৈছোঁ আৰু এইফালে পেটু ভাজিৰ কাৰণে বেঙেনা কাটি আছিলোঁ মানে। এইবাৰ কেৰাহীত মই এতিয়া মিঠাতেল দি দিম। দাইল বনালে বেছি মিঠাতেলৰ প্ৰয়োজন নাই, এনেকৈ জুইত বনালে সোৱাদটো বহুত বেছি ভাল হয়। আৰু ইয়াত তেলত মই পাঁচফোৰণ দিছোঁ আৰু সোনকালেও হয় দেই, জুইত বনালে গেছতকৈ বহুত সোনকালে হয়। আৰু এইফালে পাঁচফোৰণখিনি দিয়াৰ পিছতে মই গোটাকৈ যে দি দিছিলোঁ মচুৰ দালিৰ লগত বিলাহীটো, সেইটো দি দিছোঁ। বিলাহীটো দি ভালদৰে হেতা পাতে লৰাই বিলাহীটো থেতেলিয়াই ল'ম, মানে বিলাহীটো গোটেই গুড়ি কৰি ভাঙি লৈছোঁ। মই এনেকৈ বিলাহী গোটাকৈ দি দিওঁ প্ৰেছাৰ কুকাৰত যদি দাইল বনাওঁ। আৰু এইফালে এচামুচ হালধি দিছোঁ মই। আপোনালোকে টেঙামৰা গুটিৰ লগত এনেকৈ মচুৰ দালি খাই কেনেকুৱা পায় কমেণ্ট এটা কৰি জনাব দেই। আৰু এইফালে মই এতিয়া সোৱাদ অনুসৰি নিমখ দিছোঁ। মই মচুৰ দালিখিনি বইল কৰোঁতে প্ৰেছাৰ কুকাৰত দিওঁতে নিমখ দিয়া নাই। আৰু এইফালে মই টেঙামৰাখিনি দি দিছোঁ, টেঙামৰা গুটিখিনি এতিয়া ভালদৰে মিহলাই ল'ম অকণমান সময়। লাগি নধৰিবৰ কাৰণে অকণমান পানী ছটিয়াই দিছোঁ, আপোনালোকে গৰম পানী ব্যৱহাৰ কৰিব। টেঙামৰা গুটিখিনি দি বেছি টাইম ভাজিব নালাগে, 3 মিনিটমান ভাজিলেই হৈ যায়। আৰু এইফালে মই এতিয়া দালিখিনি দি দিছোঁ। দালিখিনি এতিয়া টেঙামৰা গুটিখিনিৰ লগত ভালদৰে মই মিহলাই ল'ম। আৰু মই এই ভিডিঅ'টো 1 জানুৱাৰীৰ দিনা এডিট কৰিছিলোঁ যে, সেইকাৰণে ছাইডত গান বাজি আছিলে, আপোনালোকে সেইটো মাত ইগন'ৰ কৰিব। আৰু এইফালে মই এতিয়া গৰম পানী দি দিছোঁ জোখমতে। 5 মিনিটমান উতলাৰ পিছত আজি আমাৰ মচুৰ দালিৰ লগত টেঙামৰা গুটি ৰেডি হৈ গ'ল। আৰু এইফালে লগতে মই অমিতা আৰু মাছ ভাজিছিলোঁ। যদি ৰেচিপিটো লাগে মোক কমেণ্ট এটা কৰি জনাব। আৰু ভাজিখিনি বনাই থাকোঁতে মই কুকাৰত চাউল পাতি দিলোঁ, গৰম পানী দিছোঁ। গৰম পানী দিলে ভাতটো খাবলৈও ভাল হয় আৰু সোনকালেও হয়, গেছো বাচি যায়। আৰু এইফালে মোৰ অমিতা আৰু মাছ ভজা ৰেডি হৈ গ'ল, লগতে কেৰাহী পাতি দিছোঁ মই। মাছৰ পেটু অকণমান আছিলে, সেইখিনি বেঙেনা দি মাছৰ পেটু ভাজি বহুত বেছি ভাল লাগে খাই। আজি এইটো ৰেচিপিকৈ দি দিয়া নাই বাৰু, আপোনালোকে লাগিলে মোক কমেণ্ট কৰি দিব। আৰু এইফালে মই তেল অকণমান দি পিঁয়াজখিনি দিছোঁ, কেঁচা জলকীয়া দিছোঁ, জলকীয়া সৰহকৈ দিছোঁ যিহেতু মই জলকীয়া খাই বেছি ভাল পাওঁ। আৰু মাছৰ পেটুখিনি দি দিছোঁ আৰু সোৱাদ অনুসৰি নিমখ আৰু হালধি দিব। এইফালে সেইখিনি ভালদৰে ভাজি পেলাই কাটি ৰখা বেঙেনাখিনি দি দিছোঁ। আৰু সেয়া ভাজি বনাই থাকোঁতে দেখিছেনে আমাৰ ইয়াত বহুত বেছি বান্দৰ ওলায়, আৰু ইয়াৰ পিছফালে বান্দৰ অহা দেখি বোলো ভিডিঅ' এটাকে কৰি থওঁ, আপোনালোককো দেখাম। আৰু এইফালে অকণমান সময়ৰ পিছতে মোৰ ভাজিও ৰেডি হৈ গ'ল। আৰু আজি দুপৰীয়া সাজ মোৰ এইফালে চিম্পুলকৈ পেটু আৰু বেঙেনা ভজা আৰু অমিতাৰ লগত মাছ ভজা, টেঙামৰা দিয়া মচুৰ দালি আৰু লগতে অকণমান মই বনোৱা ভোট জলকীয়া আচাৰ, তাৰ লগত আছিলে ঘৰৰ চাউলৰ ভাত, ন চাউল, আৰু খাই বহুত বেছি ভাল লাগিলে। আৰু এইফালে একেবাৰে মই ভাত পানী খাই বাচন চাচন ধুই অকণমান ৰেষ্ট ল'লোঁ। ৰেষ্ট লৈ আহি একেবাৰে সন্ধিয়া অকণমান সোনকালে যোগাৰ কৰিছিলোঁ। আলু, পিঁয়াজ, বিলাহী, নহৰু, জলকীয়া আটাইখিনি মই কাটি লওঁ বুলি ভাবিলোঁ, যিহেতু গোটাওঁতেহে টাইম লাগে, বনাওঁতে বেছি টাইম নালাগে। আৰু এইফালে মই পিঁয়াজ কাটি ল'লোঁ মই, আৰু তেজপাত লৈছোঁ, বিলাহী পিচি লৈছোঁ, জলকীয়া কাটি লৈছোঁ, দুফালকৈ লৈছোঁ, আৰু এইফালে মছলা পেকেট গোটেইখিনি লৈ লৈছোঁ, তেতিয়া বনাবলৈ ইজি হয়। আৰু এইফালে মাংসৰ গ্ৰেভি দিয়া আলু, আৰু এইফালে ড্ৰাই ফ্ৰাই কৰা, আৰু এইফালে আদা নহৰু আৰু জলকীয়া পেষ্ট বনাই ল'লোঁ। আৰু আমাৰ ঘৰত লোকেল তেনেকৈ ভাইটি আৰু মই বেছিকৈ খাই ভাল নাপাওঁ যে, সেইকাৰণে ব্ৰইলাৰ এটাকে আনিছিলে। আৰু ছালটো আঁতৰাই দিলে খাই আমি ইমান ভাল নাপাওঁ, পুৰিলে ভাল পাওঁ। এইখিনি ড্ৰাই ফ্ৰাইৰ কাৰণে আছিলে, আৰু এইখিনি জোলৰ কাৰণে। ইয়াৰে আধা থৈ দিম বাৰু পিছদিনা খাবৰ কাৰণে। আৰু এইফালে নহৰু আদা পেষ্ট, এইখিনি গোটেইখিনি মই জুইৰ ওচৰলৈ লৈ আহিছোঁ, তেতিয়া বনাবলৈ ইজি হয়। আৰু এইফালে মই প্ৰথম ড্ৰাই ফ্ৰাইখিনি কৰি লৈছোঁ। ৰেচিপি দি দিয়া নাই, ৰেচিপি কৰি থাকিলে ৰেচিপি ভিডিঅ' বনালে মানে বহুত দেৰি গুচি যায়। আৰু এইফালে আমি গোটেইখিনি বহি মই বনাই আছিলোঁ, মাহঁতে চাই আছিলে। আৰু এইফালে ড্ৰাই ফ্ৰাই হ'বই হৈছে। আৰু মাংসটো বাৰু জুইত বনোৱাই ভাল লাগে, কিন্তু অকণমান যদি ভাজি অকণো জুইত বনাই তাৰ সোৱাদটো বহুত বেছি বেলেগ। আৰু এইফালে মোৰ ড্ৰাই ফ্ৰাইখিনিও হৈ গ'ল। আৰু এইফালে মাংসৰ গ্ৰেভিখিনি ৰেচিপিকৈ দি দিয়া নাই, আৰু আপোনালোকে কমেণ্ট এটা কৰি জনাব, আপোনালোকে মাংসৰ ড্ৰাই ফ্ৰাই খাই ভাল পায়নে, এনেকৈ গ্ৰেভি খাই ভাল পায়। আৰু আজি আমাৰ খানা এয়াই চিম্পুলকৈ। আপোনালোকে যদি টেঙা জোল খাই ভাল পায় তেনেহ'লে মই দিয়া ৰেচিপিটো এবাৰ ট্ৰাই কৰিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ। যদিহে ভাল পায় তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই।